Chipperati. Puja kori bole. Puja kori bolai. Koi asu. Oh, hat kon hobor iman nihile. Ami. Chipperati goisu. Chipperati ami goisu. Basically, আমার মানে ভিডিও ওপেনিং করে আর রে আমি এতিয়া মন্দির আহি পাই গলো আমি যেহেতু 18 তারিখে 18 ফেব্রুয়ারি শিবরাতি আছিল কিন্তু আমি আহিলো 19 ফেব্রুয়ারি সে কারণে সেদিনা ইমান মানুষ নাছিল মন্দিরত আৰু আমি যিটো টাইমত মন্দির আহি পাইছিলো দুপৰিয়া এটামান বাজিছিল নেকি সেইটো টাইমত পূজাৰীও নাছিলে সাগে পূজাৰী খাবলৈ গৈছিলে নাইবা সাগে ঘৰলৈ গৈছিলে নেকি সেইটো টাইমত আমি পূজাৰীও লগ নাপালো অকল চাকি জ্বলাই ঘৰলৈ গুচি গৈছিলো আমি আহিছিলো পূজা কৰিবলৈ মৰিয়নি নাগাজাংকা শিৱ মন্দিৰত চাকি জ্বলাবলৈ আহিছিলো মাছ ওলাই আহাগে এই তো মাছ আছে এখানে মাছ ওলা ভগবান ছায়া আহিল কি বেয়াকে বনাইছো তুমি সবাই নাই বনোৱা এইটো চাগে মই কেনেকে বেয়াকে বনাইছো মন্দিৰৰ পৰা আহি পাই এতিয়া মই বেটাৰ কাৰণে পৰাঠা বনাবলৈ লৈছোঁ এয়া মই দুটা বিট লৈছোঁ এনেকৈ বিটবোৰ চাফা কৰি মই বইল কৰি লৈছোঁ এয়া বইল কৰা হৈ গ'ল এতিয়া মই বাকলিবোৰ গুচাই ল'ম এনেদৰে আগতে মই ফালি লৈছোঁ তাৰপিছত বাকলিকেইটা এনেকৈ গুচাই লৈছোঁ বিটৰটো এনেকৈ মই টুকুৰা টুকুৰি কৰি এটা মিক্সাৰ জাৰ লৈছোঁ তাৰপিছত এইখিনি গ্ৰাইণ্ড কৰি ল'ম এটুকুৰা আদা তাৰপিছত কেইফুটামান নহৰু লৈছোঁ লগতে আৰু গ্ৰাইণ্ড কৰি ল'লোঁ এয়া মই লৈছোঁ আটা আটা লৈছোঁ মই আটা অঁ তাৰপিছত অকণমান নিমখ দিছোঁ তাৰপিছত যিটো মই বিটৰুট গ্ৰাইণ্ড কৰিছিলোঁ এইখিনি মই এনেকৈ দি ডো ৰেডি কৰি ল'ম এইখিনি ভালদৰে মই মঠি ল'ম আৰু অকণমান দি দিছোঁ মই এয়া মোৰ মঠা হৈ গ'ল
এতিয়া এখিনি মই অলপ টাইমৰ কাৰণে ঢাকি ৰাখিম মই 15 মিনিট মানৰ কাৰণে ঢাকি ৰাখিছিলোঁ ইয়া এখিনি এতিয়া মই এনেকৈ এটুকুৰা লৈ এটা এটা লাডু বনাই লম তাৰ পিছত এনেদৰে বনাই যাম এয়া মোৰ প্ৰথমখন ৰেডি হৈ গ'ল দেখিছেনে কিমান ধুনীয়া হৈছে ইয়াৰ ওপৰে ওপৰে অকণমান মই ঘি দি দিছোঁ অলপ অলপ ঘি লগাই দিছোঁ এনেকৈ এতিয়া সিটো ছাইড লগাই দিম এয়া মোৰ প্ৰথমখন ৰুটি ৰেডি হৈ গ'ল এনেকৈ মই গোটেইকেইটা বনাই যাওঁ এতিয়া এয়া মোৰ বিটৰুট ৰুটি পৰাঠা ৰেডি হৈ গ'ল কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট কৰি জনাব আৰু শেষত ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ